Uttar Pradeshor Jugir Shakti Sadhana Mandire Mandire Hobo Ram Aradhana Uttar Pradeshor Janatak Ramayanor Amrit Khudha Pan Korabo Jugi Sarkare Ebar Uttar Pradesh Bakir Babe Bishesh Hobo Chot Mahar Navaratri Bhagavan Ramor Janmasthanot Nirobichhinnobhabe Cholibo Shakti Sadhana Jugi Adityanath Sarkaror Dangor Ghoshona নবরাত্রি ট্রেজর প্রতিখন জিলাত মন্দিরে মন্দিরে আয়োজিত হব দুর্গা সপ্তশতী আর অখণ্ড রামায়ণ পাঠ 10 মার্চতে এই সম্পর্কীয় নির্দেশনা জারি করেছে যোগী সরকারে নির্দেশনা অনুসরি নবরাত্রির 9 দিন রাজ্যখনের সকল দুর্গা মন্দির আর শক্তিপীঠত সরকারি উদ্যোগত আয়োজিত হব দুর্গা সপ্তশতী অষ্টমী আর রামনবমী উপলক্ষে 29 আর 30 মার্চত মন্দির সমূহত চলিব অখণ্ড রামায়ণ পাঠ এই সন্দৰ্ভত ৰাজ্যখনৰ মণ্ডল আয়ুক্ত আৰু জিলা বিষয়াসকললৈও নিৰ্দেশনা প্ৰেৰণ কৰিছে যোগী চৰকাৰে নিৰ্দেশনাত উল্লেখ থকা মতে 21 মাৰ্চৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব অনুষ্ঠানৰ প্ৰস্তুতি অনুষ্ঠানৰ বাবে দুৰ্গা মন্দিৰ আৰু শক্তিপীঠসমূহৰ নাম ঠিকনা সহ বিস্তৃত তথ্য গোটাবলৈ জিলা বিষয়া মণ্ডল আয়ুক্তসকলক নিৰ্দেশ দিছে চৰকাৰে চৰকাৰৰ নিৰ্দেশ মৰ্মে কাৰ্যসূচীৰ তথ্য আলোকচিত্ৰ ভিডিঅ' আদি সংলগ্ন কৰিব লাগিব সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ ৱেবছাইটত কাৰ্যসূচী পৰিচালনাৰ বাবে জিলা তহচিল আৰু উন্নয়ন খণ্ড স্তৰত কমিটি গঠনৰ নিৰ্দেশ চৰকাৰৰ জিলা কমিটিত অধ্যক্ষ হিচাপে থাকিব জিলা দণ্ডাধীশ সাংস্কৃতিক জগতৰে জড়িত শিল্পীৰ দ্বাৰা হ'ব দেৱী বন্দনা শিল্পী বাছনি কৰিব জিলা দণ্ডাধীশে শিল্পীৰ খৰচ হিচাপে ৰাজ্য চৰকাৰে প্ৰতিখন জিলাত দিব 1 লাখ টকা যোগী চৰকাৰৰ এই সিদ্ধান্তই এতিয়া দেশত লাভ কৰিছে ব্যাপক চৰ্চা লোকসভা নিৰ্বাচনক লৈ ৰাজনৈতিক দলসমূহৰ তৎপৰতা আৰম্ভ হোৱাৰ সময়ত মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ এনে পদক্ষেপে অস্বস্তি পেলাইছে ৰাজ্যখনৰ বিৰোধী শিবিৰক নেচনেল ডেস্ক ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।